Hi family. Hokolu bhale ase seke. Jolo kali ela. Moi aji ahi golu ma ghorle. To ma ghor mane mo dada ghor, dango dada ghor. Aji mane dua patise to taleke ahisu. Tale nimontron korile. To tale ahisu to tat ki ki hoy apnalokok dekhai thikim. Aru ki ki item uliye aji specially mane dua boli. Thik ase etia tale jao. আর নতুন কোনোবাই যদি মোৰ ভিডিঅটো চাই আছে তেনেহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি লব ঠিক আছে এতিয়া যাও দাদা ঘৰলে ঘৰলে প্ৰথম ঘৰত নামিলো ঘৰৰ পৰা নামিলে দাদা ঘৰলে যাম ঠিক আছে এতিয়া দাদা ঘৰলে গৈলো এয়া আৰম্ভ কৰিছো আৰু সো গাইজ আহি পাই গলো হি এয়া আমাৰ এ হুই আছে রে হি বৰ হুদি আছে চা আমাৰ লোৱাটো এয়া মই পাই গলো হি দাদা ঘৰ তো ভিতৰত কি কি কৰি আছে আপোনালোকক দেখাওঁগে বলক এপলে জয়া মাংস কাটি আছে আৰু এপলে মাছ বাছি আছে আৰু হেই ফালে দুগৰাকে কি কৈ আছে আপোনালোকে বয়লা সাফা কৈছে ৰবা ৰবা আহিছ যা তো এপলে দুগৰাকে বয়লা সাফা কৈছে এবা আৰু চালে জনি মাহতা ফনা এটা মটা কি এটো লৈ যা সাফা কি বনাই যা চাইনা আপোনালোকে সেইবিলাক ভাল লাগে চাই লাগে বৰ ধুনীয়াকৈ বনায় টেষ্টিকৈ খানাবোৰ এজন হায়াৰ কৰি আনিলোগৈ মুৰ্গী মাংস কাটি মুৰ্গী কাটিবৰ কাৰণে হায়াৰ এটা দিয়ক আকৌ সবে কামত লাগি আছে আৰু আমাৰ এয়া মাটি দাইল বনাইছে নবৌয়ে তাৰপিছত এয়া আকৌ মুৰ্গীৰ চাটচুট খানা খাবলৈ হৈছে দুপৰীয়া খানাটো খাই লওঁ তাৰপিছত ৰাতিলৈহে আমাৰ ঘৰত মানে দুৱা এয়া প্ৰিপেৰেশ্যন কৰি আছে আৰু আমাৰ নবৌয়ে পিছতে খাম ভাত মানুহ বেছি যে ভাত ন মই ভাত উলিয়াবলৈ যাওঁ ভাত দাইল দাইলত তেল মাৰিছেহে ৰ'ব মই ভাত উলিয়াইছোঁ গাইজ খাই আছোঁ আৰু কুকুৰাৰ মানে এই চাটচুট খাই বেছি ভাল লাগে ন সেইখিনি বহুত টেষ্টি হৈছে জ্বলাও পৰা দিছে মই জ্বলা বেছি খাব নোৱাৰোঁ বিচাৰি চ' খাই লওঁ খানাটো খোৱাৰ পিছত আপোনালোকৰ লগত কথা পাতিম গাইজ ৰান্ধনি এইফালে জুই লগালেই আৰু ভাত খাই উঠি আকৌ কামত লাগি গ'লোঁ চব মই কামত লগা নাই মই আকৌ ল'ৰা ছোৱালী পোৱালি লৈ আছোঁ কত হমে পিঁয়াজ সো গাই সবে ফটো লেবত মানে ফটো বনাই মানে নিজ চেহেরাবকে হাঁহি আছো আৰু চা তোমাৰ কেনেকুৱা হ'ল চা ৰবা ৰবা চা ৰবা দেই মই ফটো দেখুৱা লম ধুনীয়াকৈ দেখাম তোমাক এইজনী এইজনী চাইছো ৰিলটো মানে পুৰা ট্ৰেণ্ডিঙত চলি আছে ন মানে ফটোৰ লেবটো চ' গাইজ এতিয়া মানে চবেই বনাই আছো ময়ো বনাইছো একপি দিছো আৰু মজা লাগিছে ৰাতি হৈ আহিছে আৰু এতিয়া গোটেই পৰিয়ালৰ মানুহবোৰ গোট খাইছে খুব ভাল লাগিছে লেটকে কোনে চাওঁ অকণমান চেহেৰাটো দেখাই দিয়া এয়া আমাৰ টামান অঁ মুস্কান চৰিবলৈ হৈ গৈছে টামান্নাহে আহিছে তোৰ বাৰ্থডে কালি পাৰ হৈ গ'ল ন আমাক কওক কেইকেইটা আনিবলৈ এতিয়া কেকটো আনিলে হ'ল তই এনেই খানাটো হৈ আছে হয় নাই বেটা গিফ্ট এটা এটা পালি এটা চবে দিলে এটা টচটো এইফালে দিয়ক ইমান ধুনীয়া কালাৰ হৈছে ইয়াৰ মাংস
আর ব্রয়লারটো এনি মানে অকন হুকানকে বনুয়া হইছে তার পাছত আকো ভিতৰত বনুয়া হল মানে মিঠা কাৰণে ইয়া খীৰ খুবে ধুনিয়া হৈছে কছ ন সবৰে কালৰ খুব ধুনিয়া আছে গাইস সব বনাই মেলি হৈ গল আৰু এতিয়া সব বহি আছো আৰু ইয়াতে হাজৰি টাইমত এনেকৈ এতিয়া প্ৰিপেৰেশ্যন কৰা হৈছে আৰু ইয়াতে মানুহ মানে জোনাভকল আহি পেলাই ইয়াতে বহিব হুলস্থুলীয়া পৰিৱেশ পুৰা কোন একা ছোৱালী পিপুলৰ ছোৱালী নি বা বা সঁচাকৈ পুৰা ক'ৰবাত যোৱা নে তুমি অঁ ডান্স স্কুল যোৱা মজা দেই পৰিৱেশৰ মাজতে এয়া ৰাইনা আহি পালেহি এয়া মোৰ মানুহজন মানুহজন আৰু এইফালে চব প্ৰিপেৰেশ্যন হৈ আছে এইফালে আলহী পাইছেহি চবে চাহ দিবৰ কাৰণে ভাত খাব লৈছো আৰু নাই চ' গাইজ ঘৰলৈ আহি গ'লো তাত ভাত চাত খাই মেলি গুচি আহিলোঁ কাৰণ মানে দেৰি হ'ল খুবেই দেৰি হ'ল 10টা বাজিয়ে গ'ল আৰু তাৰপিছত ঘৰ আহি পালোঁহি এতিয়া 10টা 10 পাইছোঁহি দেই ঘৰ আহি তাৰপিছত মানে কি হয় এতিয়া আৰমানৰ গাটো অকণমান ভাল নাই আমাৰ মানে কি হৈছে জানো ল'ৰা দুটা মানে ইটো ভাল হয় ইটো হৈছে আকৌ এতিয়া আৰমানৰ গা বেয়া তো আজিলৈ ভিডিঅ'টো ইমানেই আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল চাই ভাল পালে তেনেহ'লে লাইক কৰি দিব ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো ঠিক আছে আজিলৈ ধন্যবাদ।